অসমৰ সুসন্তান দিগন্ত বৰা 1991 চনত মেট্ৰিক পাছ কৰা দিগন্ত বৰা বৰ্তমান অসম আৰক্ষীৰ এজন উচ্চপদস্থ বিষয়া। শোণিতপুৰ জিলাৰ মিকিৰ বৰা চুক কলাবাৰী অঞ্চলৰ পৰা অহা দিগন্ত বৰাই অসমীয়া মাধ্যমত পঢ়ি মেট্ৰিকত দ্বিতীয় স্থান পাই ছেণ্ট ষ্টিফেন্ছ মহাবিদ্যালয়ত নাম ভৰ্তি কৰে। প্ৰাক্তন শিক্ষক স্বৰ্গীয় জনাৰাম বৰা আৰু শিক্ষয়িত্ৰী শ্ৰীমতী কমলা বৰাৰ সুযোগ্য সন্তান দিগন্ত বৰা বৰ্তমান IPS বিষয়া। কাম হ'ল দেশৰ শত্ৰুৰ পৰা আমাক ৰক্ষা কৰা। দিগন্ত বৰা জ্যেষ্ঠ IPS বিষয়া, প্ৰথমে ছিকিম আৰু পাছত অসমৰ বিভিন্ন জিলাত বিভিন্ন পদত সফলতাৰে কাৰ্যনিৰ্বাহ কৰাৰ পাছত বৰ্তমান গুৱাহাটীত অসম আৰক্ষীৰ DIG পদত অধিষ্ঠিত হৈ আছে। অত্যন্ত মেধাৱী দিগন্ত বৰা শোণিতপুৰ জিলাৰ অসমীয়া মাধ্যমৰ কলাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা মেট্ৰিকত দ্বিতীয় আৰু উচ্চতৰ মাধ্যমিকত কটন মহাবিদ্যালয়ৰ পৰা নৱম স্থান লৈ উত্তীৰ্ণ হৈছিল। পাছত দিল্লীলৈ গৈ ছেণ্ট ষ্টিফেন্ছ মহাবিদ্যালয়ৰ পৰা পদাৰ্থ বিজ্ঞানত স্নাতক আৰু দিল্লী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। ছাত্ৰ অৱস্থাৰ পৰাই দিগন্ত বৰাৰ এটাই উদ্দেশ্য আছিল IAS বা IPS হোৱা। দিল্লীৰ মুখাৰ্জী নগৰৰ পশ্চিম পৰমানন্দ নামৰ ঠাইত ভাড়াঘৰত থাকি 2004 চনত যেতিয়া দিগন্ত বৰাই চিভিল ছাৰ্ভিচ পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হয় IPSৰ বাবে বাছনি হৈছিল। ভাড়াঘৰত থাকোঁতে দিগন্ত বৰাৰ থকাৰ পৰিৱেশ আছিল তেনেই সাধাৰণ। ৰুমত বিছনা এখন, টেবুল চকী এযোৰ, কিতাপৰ ৰেক এখন, লগতে গোটেই মজিয়া কিতাপেৰে ভৰ্তি। যদিও বা ক'ব নালাগে বৰাৰ এটা বদ অভ্যাস আছিল, ভাত খোৱাৰ পিছত চিগাৰেট ধোপা, নহ'লে তেওঁৰ চকুত টোপনি নাহে, পঢ়াত মন নবহে। এনেকৈয়ে চলি আছিল বৰাৰ জীৱন। যত্ন কৰিলেহে ৰত্ন পায়, অৰ্জুনৰ দৰে এটাই উদ্দেশ্য আগত ৰাখি দিন ৰাতি একাকাৰ কৰি পঢ়িছিল দিগন্ত বৰাই। বৰাৰ পৰিয়ালত বৰ্তমান পত্নী ৰুচি ভৰতদাস বৰা, সন্তানক্ৰমে তিস্তা আৰু নিকিতা। দিগন্ত বৰা, আপোনাক লৈ সমগ্ৰ অসমবাসীক গৌৰৱবোধ কৰে। News 5 অসমৰ ফালৰ পৰাও জনালোঁ আপোনাক বহুত বহুত শুভকামনা। প্ৰীতিৰেখা তামুলী ৰিপৰ্ট, News 5 অসম, গুৱাহাটী।